হেল্ল' বন্ধুসকল, প্ৰথমতে আপোনালোকে ব্ৰেইংটো মন কৰি ল'ব। ব্ৰেইং কিনোতে যদি আপোনাৰ ব্ৰেইঙত কভাৰ আছে, কভাৰখন খুলি ল'ব। যদি কভাৰ যদি নাই, তেতিয়া আপোনালোকে লগাব পাৰে, কোনো টেনশ্যন নাই। কাৰণ কভাৰ থকা নথকা ব্ৰেইং কোম্পানীয়ে বনাইছে মানে কি হ'ল, নথকা আৰু থকা মাজত ডিফাৰেঞ্চটো এনেকুৱা হৈছে। থাকিলে মানে কি হ'ল, যিটো কভাৰ থাকে সেই ব্ৰেইংটোত আপোনালোকে য'ত ধৰক গিয়াৰ অইল আৰু বা মোবাইল নাথাকে তেনেকুৱা জেগাত মানে কভাৰ থকা ব্ৰেইংটো লগাব লাগে। আৰু কভাৰ নথকা ব্ৰেইংটো মানে ধৰক গিয়াৰ অইল আৰু ইঞ্জিনৰ ভিতৰত বা গিয়াৰ বক্সৰ ভিতৰত কভাৰ নথকা ব্ৰেইং লগাব আপোনালোকে। যদি কভাৰ থাকে খুলি ল'ব, আমি খোলা নিচিনাকৈ খুলি ল'ব আপোনালোকে। সেইটো আপোনালোকে ভুল নকৰিব। তাৰপিছত আপোনালোকে এলুমিনিয়াম প্লেটটো ফিটিং কৰিব। এই প্লেটটো ফিটিং কৰি ল'ব। বন্ধুসকল, আপোনালোকৰ কাৰণে এটা ৰিকুৱেষ্ট, যদি ভিডিঅ'টো চাই ভাল পায়, লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব। যিসকল নতুনকৈ আহিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব মোৰ চেনেলটো। বিয়েৰিংটো যদি আপোনালোকে সোমোৱাওঁতে অলপমান পাতলকৈ গ্ৰীজ অলপ দি ল'ব, যাতে ব্ৰেইংটো কষ্ট নাপায় সোমোৱাওঁতে, আৰু আপোনাৰো যাতে কষ্ট নহয় সেইকাৰণে অলপ গ্ৰীজ দি পিনি কৰিলে কামটো ভাল হয়। মেইন চাপৰ যিটো ব্ৰেইং হৈ গ'ল, ব্ৰেইং দুটা থাকে, দুপিচ থাকে। ব্ৰেইঙৰ নাম্বাৰ হৈ গ'ল 6210। আপোনালোকে এইটো চাই ল'ব পাৰে, নম্বৰটো ধৰিব পৰা নাই যদি মই আপোনাক কৈ দিছোঁ। 6210 ব্ৰেইং হয়। পুৰণা ব্ৰেইংটো ওপৰত দি পিনি মাৰিব ভাল, তেতিয়া দাগি নালাগে, কেং চাবডালত দাগ নপৰে। সেইকাৰণে আপোনালোকে পুৰণা ব্ৰেইংটোত মাৰি দিব, কোনো টেনশ্যন নাইকিয়াকৈ সোমাই যাব ভিতৰত। আৰু এটা কথা আপোনালোকে মন কৰিব, মেইন ব্ৰেইং ফিটিং কৰাৰ পিছত আপোনালোকে মেইন ব্ৰেইংটো ভিতৰলৈ ভালকৈ সোমালে নোসোমালে মন কৰি ল'ব। মানে কি হ'ল, ভালকৈ যদি ভিতৰলৈ নোসোমায় আৱাজ দিব পিছত। তাৰপিছত ফিটিং কৰিব লাগিব আমি কেং চাবৰ গিয়েৰ, মানে কেং চাবৰ পিনিয়ন মানে যিটো নম্বৰ 0 থাকিব, সেই নম্বৰটো আপোনালোকে ওপৰলৈ গৈ ফিটিং কৰিব। আৰু যাতে হাতুৰি মাৰোঁতে যাতে অলপ সাৱধানে মাৰিব লাগে, কাৰণ পিনিয়নত যদি ঘাটকেইটা যদি অলপ বেকা হৈ যায় আৱাজ দিব, খেৰখনি চাউণ্ডটো দিব। তাৰপিছত ফিটিং হয় গভৰ্ণৰ। এই গভৰ্ণৰটো আমি অলপ পিছত ফিটিং কৰিম। তাৰ ছেকেণ্ড ব্ৰেইংটো আমি ফিটিং কৰিম, যিটো ফ্লাই হুইল ছাইডে থাকে। ফ্লাই হুইল ছাইডৰ ব্ৰেইংটো আপোনালোকে মন কৰি ল'ব আমি কেনেকৈ ফিটিং কৰিছোঁ। ফ্লাই হুইল ছাইডৰ মেইন ব্ৰেইংটো আপোনালোকে এই কভাৰখনত ফিটিং কৰি ল'ব, তেতিয়া আপোনালোকৰ কামটো ভাল হ'ব। কভাৰখনত একদম ধুনীয়াকৈ ফিটিং কৰি ল'ব, তাৰপিছতহে আপুনি কেং চাবডালত ফিটিং কৰিব। ফ্লাই হুইল ছাইডৰ কভাৰখন ফিটিং কৰোঁতে আপোনালোকে অলপ সাৱধানে কৰিব ব্ৰেইংটো সোমোৱাওঁতে, কাৰণ ফ্লাই হুইল কভাৰ মানে যিখন কভাৰ হয় সেইখন মানে কাষ্ট নহয়, ভাগি যোৱা চান্স থাকে। সেইকাৰণে আপোনালোকে যিমান পাৰে অকণমান লাহে লাহে কৰিবলৈ চাব। এটা কথা মন কৰিব, আপোনালোকে মেইন ব্ৰেইং হওক বা যিকোনো ব্ৰেইং আপোনালোকে যেতিয়া ফিটিং কৰিব, ঘপকৈ জোৰছে মাৰি নিদিব এটা ছাইডত। মানে আপোনালোকে সমান ছাইডত, মানে 3টা ছাইডত বা 4টা ছাইডত লাহে লাহে সমানকৈ মাৰিহে পিছত জোৰছে মাৰিব ল'ব লাগে। কাৰণ প্ৰথমে যদি আপোনালোকে জোৰছে মাৰি দিয়ে ব্ৰেইংটো কেপচাইডকৈ লৈ লয় মানে। সেইকাৰণে আপোনালোকে সদায় এটা আৰামছে মাৰিব, কামো ভাল হ'ব আপোনালোকৰ। কেং চাবডালৰ লকৰ জেগাটোলৈকে আমি উলিয়াই দিব লাগিব। ব্ৰেইঙৰ লকৰ জেগা এটা আছে, লকটোৱে ব্ৰেইংটো ধৰি ৰাখে। আপোনালোকে মন কৰি ল'ব, লকৰ জেগাটো চাই লওক কেনেকৈ আমি উলিয়াই ল'লোঁ। লকৰ জেগাটো আপোনালোকে উলিয়াই ল'ব তেনেকৈ। লকটো লগাবই লাগিব, লকটোৱে ব্ৰেইংটো ধৰি ৰাখে। লক লগাওঁতে আপোনালোকে এটা কথা মন কৰিব, ডাইৰেক্ট লকটো লগাই দিয়াৰ পিছত আপোনালোকে চেক কৰিব লকটো আপোনালোকৰ মানে জেগাত লাগিলে নে নেলাগিলে। লকটো মানে লগাই দিয়াৰ পিছত এপাক ঘূৰাই দিব আপোনালোকে। সদায় লক লগাওঁতে এপাক ঘূৰাই দিব লাগে। বৰ্তমান আমাৰ মানে কেং চাবডালৰ ফিটিং হৈ গ'ল। আপোনালোকে কেং চাবডাল ফিটিং হোৱাৰ পিছত আপোনালোকে ঘূৰাই চাব, আৱাজ দিছে নি। যদি আৱাজ দিয়ে বা খেৰখনি যদি আৱাজ আহে, তেতিয়া আপোনালোকে এনেকৈ ঘূৰাই চাব। যদি ঘূৰোঁতে যদি আৱাজ দিয়ে, তেতিয়া আপোনালোকে অলপ শ্লাইড মাৰি দিব, কাষ্টনৰ যিটো কভাৰটো অলপ শ্লাইড মাৰি দিব, ইফাল সিফালকৈ মাৰি দিব, তেতিয়া আৱাজটো নাইকিয়া হৈ যাব। 2টা ব্ৰেইং ঘূৰাই চাব আপোনালোকে। ইয়াৰ পিছত আমি কেং চাবত যিটো গভৰ্ণৰযোৰ ফিটিং কৰিম। আপোনালোকে চাই ল'ব গভৰ্ণৰযোৰ কেনেকৈ ফিটিং কৰিব লাগে। যিটো আপোনালোকৰ মানে গভৰ্ণৰ ফিটিং কৰোঁতে যিকেইটা মানে বলটো 2টা থাকে, বলটো 2টা আপোনাৰ 6mm বলটো হয়। এইকেইটা আপোনালোকে অলপ ভালদৰে জাম দিব, কাৰণ এইকেইটা খোল খাই গ'লে চাউণ্ডটো বাঢ়ি যাব। এইটো সদায় মন কৰিব, আপোনালোকে ভালকৈ জাম দিব এইকেইটা। আৰু এটা কথা মন কৰিব, আপোনালোকে গাস্কেট লগাওঁতে আপোনালোকে এটা ছাইডে এনাবন আৰু এটা ছাইডে গ্ৰীজ দিব। 2টা ছাইডত আপোনালোকে এনাবন দি নিদিব, পিছত মানে ভৱিষ্যতত মানে কি হ'ল, খুলিবলৈ আপোনালোকৰ অসুবিধা হ'ব পাৰে। সেইকাৰণে আপোনালোকে এটা ছাইডতহে দিব এনাবন। পিছত গাস্কেটটো চেঞ্জ কৰোঁ বুলি ক'লে আপোনালোকৰ নিজৰ অসুবিধা হয়। সেইকাৰণে এটা ছাইডত দিব লাগে, এটা ছাইডত পৰাপক্ষত গ্ৰীজ দিলে ভাল হয়।
তাৰপিছত আপোনালোকে গোটেই বডিটোত গ্ৰীজ দি ল'ব এনেকৈ, মানে আপোনালোকে সোমাওঁতে অলপ ইজি হ'ব আৰু কামটো ভাল হ'ব। অলপ গ্ৰীজ দি পিছল কৰি ল'লে ভাল হয়। দুইটা ছাইডত গ্ৰীজ দি ল'ব বেৰিঙৰ জেগাকেইটাত। আৰু এটা কথা মন কৰিব ইয়াতে আপোনালোকে কেংচাবডাল যেতিয়া আপোনালোকে ফিটিং কৰিব ল'ব, চাই ল'ব যে এটা ফ্লাইহুইল ছাইডত এটা ছাইডত কটা আছে, সেই ছাইডটো কটা আছে, সেই ছাইডটো দেখিছে আপোনালোকে, এই কটা ছাইডেদি এইফালে দি সোমোৱাই দিব লাগিব। আপোনালোকে যে বেলেগ ছাইডত দি সোমোৱাই টঙনিয়াই থাকে, অসুবিধা হ'ব আপোনালোকৰ। আমি ভৰোৱা নিচিনাকৈ ভৰাবলৈ চাব আপোনালোকে। কভাৰখন ফিটিং কৰোঁতে আপোনালোকে ধুনীয়াকৈ মিলাই ল'ব। আপোনালোকে মানে ফিটিং কৰোঁতে অট'মেটিক আহি যায়, আপোনালোকে ধুনীয়াকৈ মিলাই ল'ব। মিলোৱাৰ পিছত আপোনালোকে এটা হামাৰটো লৈ মানে কেংচাবডালৰ মানে নটৰ জেগাটোৰ ওচৰত মানে এটা কাঠৰ টুকুৰা মাৰিব লাগে। আপোনালোকে আমি সদায় মাৰি থকা, সেইকাৰণে আমাৰ আন্দাজ আছে। আপোনালোকে পৰাপক্ষত কাঠৰ টুকুৰা দি মাৰিব, তেতিয়া ভাল হয়। নহ'লে ফ্লাইহুইলৰ যিটো নট সেইটো নাখাব পাৰে। তাৰপিছত আপোনালোকে এনেকৈ মন কৰিব, নাম্বাৰখিনি মিলাবলৈ চাব। যিটো টাইমিংটো সোমোৱাই দিওঁতে এজনে মিলাই দিব, মানে যিটো আমি দেখাই দিছোঁ আপোনালোকক চাই ল'ব কেনেকৈ মিলাই ল'ব লাগে। সোমোৱাৰ আগত এনেকৈ মিলাই ল'ব আপোনালোকে, চাই ল'ব 00 আৰু 0 এনেকৈ 0টো মাজত সোমাই থাকিব লাগে, 00 মাজত 0টো সোমাই থাকিব লাগে। এইটো টাইমিং হৈ গ'ল। টাইমিংটো ভালকৈ চাই ল'ব আপোনালোকে। কেংচাবডাল লগোৱাৰ পিছত আপোনালোকে হাতে এনেকৈ ঘূৰাই চাব ফ্ৰী হৈছে নাই হোৱা। যদি ফ্ৰী নাপায় আপোনালোকে, তেতিয়া মন কৰিব আপোনালোকে ক'ত মানে লাগি ধৰিছে। মানে আপোনালোকৰ হাতে ঘূৰাওঁতে ফ্ৰী হ'ব লাগিব, কাৰণ পিছত চলাৰ পিছত ফ্ৰী হ'ব বুলি আপোনালোকে নাভাবিব, কাৰণ সেইটো কিবা অসুবিধা হৈ থকাৰ কাৰণে সি কঠোৱা হৈ গৈছে। কাৰণ পিছত যদি সেনেকুৱাকৈ পিছত চলোৱাৰ পিছত যদি ফ্ৰী হ'ব যদি আপোনালোকে যদি ভাবি থাকে, পিছত আপোনালোকক কিবা অনিষ্ট কৰিব পাৰে ভিতৰত। সেইকাৰণে সদায় আপোনালোকে হাতে একদম কোমল আমলকৈ ঘূৰাবপৰাকৈ আপোনালোকে ফিটিং কৰিব। এইটো আপোনাৰ VST পাৱাৰ টিলাৰ এক্সেলটো অইলচিলটো খাব আৰু ৰটাৰী চাবৰ অইলচিলটো খাব। ইয়াত টেনশ্যন ল'বলৈ কথা নাইতো। এইটো সদায় ঠাণ্ডা দিনত অইলচিল অলপ মালিচ কৰি দেখাই দিয়ে, অলপ এইটো মালিচ কৰক, এইটো ছাইডটোত যাতে অলপ গ্ৰীজ চিজ দি অলপ মালিচ কৰি ল'বলৈ ঠাণ্ডা দিনত। তাৰমানে হাৰ্ট অলপ ভাল হয়। গ্ৰীজ দি আৰু এটা কথা মন কৰিব আপোনালোকে, অইলচিল লগাওঁতে সদায় মানে কোমল আমলকৈ সোমাব লাগে। কিছুমানে কি হয় অইলচিলটো সোমাব লাগিলে টঙনিয়াই দিয়ে হাতুৰিয়ে, সেইবোৰ নকৰিব আপোনালোকে। এটা কোমল আমলকৈ ভৰাব, পৰাপক্ষত হাতে সোমাবলৈ চাব। অলপ অইলচিলটো মালিচ কৰি ল'লে মানে সোমাবলৈ ইজি হয়। অইলচিলটো সদায় মালিচ কৰি ভৰাব, কোমল আমলকৈ ভৰাব। আমি ভৰোৱা নিচিনাকৈ ভৰাবলৈ চাব আপোনালোকে। কিছুমান অইলচিল হাৰ্ড থাকে, হাৰ্ড অইলচিলটো আপোনালোকে কাঠৰ টুকুৰা এটা দি সমানকৈ কাঠৰ টুকুৰাটো দি লাহে লাহে হাতুৰি মাৰি সোমাবলৈ চাব। চব অইলচিল হাতেৰে সোমাব নোৱাৰি। অইলচিল মুঠতে আপোনালোকে ভালকৈ ফিটিং কৰিব। ফ্লাইহুইলৰ অইলচিল ফিটিং কৰোঁতে যিকোনো ফ্লাইহুইলৰ বা CD পাম্পৰ হওক বা পাৱাৰ টিলাৰ হওক বা যিকোনো ডিজেল ইঞ্জিনৰ ফ্লাইহুইলৰ অইলচিল ফিটিং কৰোঁতে সদায় কেংচাবডালত গ্ৰীজ অলপ দি ল'ব, কাৰণ ই বাৰে বাৰে খোলা বস্তু নহয়। ফ্লাইহুইল খোলাটো বহুত কষ্ট হয়। সেইকাৰণে আপোনালোকে ফ্লাইহুইলৰ অইলচিল লগাওঁতে সদায় সাৱধানকৈ লগাব লাগে, যাতে অইলচিলটো ফাটি নাযায়। আপোনালোকে অইলচিলটো ঘূৰাই ঘূৰাই লগাবলৈ চাব, আমি লগোৱা নিচিনাকৈ। বন্ধুসকল, আজি ভিডিঅ'টোত আপোনালোকক অকল কেংচাবৰ মেইন বেৰিং ফিটিঙৰ বিষয়ে দেখালোঁ। আপোনালোকক নেক্সট ভিডিঅ'ত আপোনালোকক মই ট্ৰেফিক টাইমিং কেনেকৈ মিলোৱা হয়, পিষ্টন ৰিং কেনেকৈ লগোৱা হয়, আৰু মানে গবনৰ যিটো চাউণ্ড ছিষ্টেমটো আপোনালোকক মই নেক্সট ভিডিঅ'ত দেখাম। যদি চেনেলটোলৈ যদি আপোনালোকৰ কোনোবাই যদি নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। বন্ধুসকল, আপোনালোকে যদি CD পাম্পৰ হওক বা ডিজেল ইঞ্জিনৰ যিকোনো বিষয় হওক, আপোনালোকে যদি কিবা নাজানে, যদি জানিবলৈ যদি আপোনালোকৰ যদি কিবা ইচ্ছা আছে, আপোনালোকে মোক কমেণ্ট বক্সত লিখি জনাব। আপোনালোকে কিহৰ ওপৰত আপোনালোকৰ অসুবিধা হৈছে, মানে শিকিবৰ কাৰণে কি অসুবিধা হৈছে, আপোনালোকে মোক কমেণ্ট বক্সত জনাব পাৰে। বন্ধুসকল, CD পাম্পৰ ব্ৰেক ষ্টাৰ্টিং প্ৰব্লেমটো বহুতৰ মানে দেখা যায়। এইটো বিষয়ে মই আপোনালোকক ভালদৰে আলোচনা কৰিম। মই এটা মেচিন খোলা আছে, ব্ৰেক ষ্টাৰ্টিং প্ৰব্লেমৰ মেচিন এটা ভিডিঅ' তাত দিয়া আছে, খোলা ভিডিঅ'টো দিয়া আছে। যিটো ফিটিং ভিডিঅ'টো আপোনালোকক মই দিয়া নাই, যিমান পাৰোঁ সোনকালে চেষ্টা কৰিম দিবলৈ। বন্ধুসকল, ফ্লাইহুইলটো ফিটিং কৰোঁতে আপোনালোকে মন কৰি ল'ব, যিকোনো ডিজেল ইঞ্জিনৰ ফ্লাইহুইল ফিটিং কৰোঁতে আপোনালোকে নটটো সদায় মন কৰিব, যাতে নটটো সি ঢিলাকৈ জাম নিদিব তাত। যদি ঢিলাকৈ জাম দি দিয়া হয়, মেচিনটো ভাইব্ৰেশ্যন হ'ব
আৰু বহুত অসুবিধা দেখা দিয়ে মানে ফ্লাই হুইলটোৰ যদি মেইন যিটো নট থাকে সেইটো সদায় মন কৰিব আপোনালোকে ভালদৰে জাম দিব তাত ফ্লাই হুইলৰ ৱাছাৰটো আপোনালোকে চাই ল'ব সেইটো চাই লওক ৱাছাৰটো কেনেকৈ থাকে নট দুটা মানে বলটোৰ জেগা দুটাত এই ৱাছাৰটো সোমোৱাই থাকে নটটো জাম দিয়াৰ পিছত আপোনালোকে ধুনীয়াকৈ তাক লক কৰি দিব লক কৰি নকৰাকৈ নাথাকিব আপোনালোকে কেংচাপৰ মেইন নটটো জাম দিওঁতে আপোনালোকে 2-3 বাৰ মন কৰি ল'ব ভালদৰে মন কৰি ল'ব এইটো জাম হ'ল নহ'ল অলপ হাতুৰিয়ে লাহে লাহে মাৰি মেলিও আপোনালোকে জাম দিব পাৰে ভালকৈ জাম দি তাক লক কৰি দিব হেল্ল' বন্ধুসকল আপোনালোকক এতিয়া দেখাম ৱেট ফিটিং কৰা এইটো দাগ লাগি গ'ল ৱেটটোত আগত মেইন ব্ৰিং বেয়া হোৱাৰ কাৰণে আপোনালোকে কেংচাপৰ ৱেট ফিটিং কৰোঁতে মন কৰিব ৱেটত দুটা বলটো থাকে দুটা ৱেটত দুটা বলটো থাকে বলটোকেইটা বহুত ভালকৈ জাম দিবলগীয়া হয় কাৰণ এইটো যদি আপোনালোকে যদি অৱহেলাত যদি ঢিলাকৈ যদি ৰাখি দিয়ে বা তাত এটা লক প্লেট থাকে লক যদি কৰি নিদিয়ে ভৱিষ্যতে কি হয় আপোনালোকৰ মানে ৱেটকেইটা খোল খাই কেচিংটো ফলা চান্স থাকে মানে সেইকাৰণে আপোনালোকে এইটো সদায় মন কৰিব এইটো পূৰা জাম দিবলগীয়া বলটো হয় এইকেইটা বহুত জাম দিবলগীয়া হয় আপোনালোকে জাম দিব আৰু জাম দি লক কৰি দিব 2-3 বাৰ মানে জাম দিব আপোনালোকে এইটো ভালদৰে জাম দিব লাগে বহুত ডিজেল ইঞ্জিনত মানে কি হ'ল ৱেট কিছুমান মানে ৱেট খোল খাই পিনি কেচিঙলৈকে ফলা আমি পাওঁ মানে প্ৰায় পাওঁ মানে সেইকাৰণে আপোনালোকে মন কৰিব বন্ধুসকল আৰু এটা কথা ইয়াতে কৈ থ'লোঁ আপোনালোকক ডিজেল ইঞ্জিনৰ চাউণ্ড প্ৰব্লেম ছিষ্টেমটো বহুতো গাড়ীত দেখা যায় আপোনালোকে চাউণ্ড ছিষ্টেমৰ কাৰণে আপোনালোকক মই নেক্সট ভিডিঅ'ত আপোনালোকক দেখাম যে নেক্সট মানে চাউণ্ড ছিষ্টেম মানে কিছুমান মেচিনত আপ ডাউন কৰি থাকে কি কাৰণে আপ ডাউন কৰি থাকে চাউণ্ডটো আৰু কিছুমানত বগা ধোঁৱা মাৰি থাকিব কিছুমানত ক'লা ধোঁৱা মাৰি থাকিব আপোনাৰ গবনৰ ছিষ্টেম মানে কেনেকৈ লগাব লাগে তাৰ বিষয়ে আপোনালোককতো নেক্সটত দেখাম বুলি মই ক'লোৱেই CD পাম্পৰ গবৰ্ণৰ ছিষ্টেমটো আপোনালোকে একবাৰ ভালদৰে চাই ল'ব মানে কেনেকৈ চাউণ্ড ছিষ্টেমটো ক'ত মিলাই আপোনালোকে চাই ল'ব একবাৰ এডজাষ্ট কৰিব লাগিব যেতিয়া চাউণ্ডটো যদি ধৰক খেলি মেলি দেখায় গবৰ্ণৰ এইটোতে এডজাষ্ট কৰিব লাগিব এই নটটোত আপ ডাউন কিবা ইয়াত মানে ইয়াত ৰখালে মানে ধৰক কম এইটো কম স্পীডতে বাঢ়ি যায় নে বেছিকৈ ইমানতে ধৰক বাঢ়ি যায় কেতিয়াবা কমালে এইটোতে মিলাবলৈ এইটো মিলাবলৈ দিছে নহয় চাউণ্ড মিলাবলৈ দিছে এইটো নটটো স্ক্ৰু নটটো এইটো বন্ধুসকল আপোনালোকক গবৰ্ণৰ ছেটিংটোৰ বিষয়ে আৰু ভালদৰে আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম নেক্সট ভিডিঅ'ত প্ৰায় আজি আমাৰ মেইন ব্ৰিঙৰ কামখিনি প্ৰায় শেষ হৈ গৈছে আপোনালোকে আৰু এটা কথা মন কৰিব শেষত যে আপোনালোকৰ মানে মেইন ব্ৰিং ফিটিং কৰাটো আপোনালোকৰ পাৰফেক্ট হ'ল নহ'ল আপোনালোকে মানে চাবৰ কাৰণে আপোনালোকে লাষ্টলৈকে চাই থাকিব ভিডিঅ'টো বন্ধুসকল CD পাম্পৰ ইঞ্জিন অইলৰ কেপাচিটি 1 লিটাৰ হয় আপোনালোকক লাষ্টলৈকে চাবলৈ কোৱা কাৰণটো হ'ল আপোনালোকৰ ফিটিংটো পাৰফেক্ট হ'ল নহ'ল চাবৰ কাৰণে আপোনালোকে কি কৰিব আপোনালোকে হেণ্ডেলডাল ঘূৰাই চাব যে বাহিৰত মোবাইলটো পৰিছে নাই পৰা যদি বাহিৰত মোবাইলটো পৰিছে আপোনালোকৰ ফিটিংটো ভালেই হৈছে সেইকাৰণে আপোনালোকক লাষ্টলৈকে চাব ক'লোঁ কাৰণ মেইন ব্ৰিং ফিটিং কৰিলে মানে কি মোবাইলটো কিছুমানৰ মোবাইলটো বাহিৰত নাহে মানে সেইকাৰণে আপোনালোকক চাব ক'লোঁ